হাই ফ্ৰেণ্ড আপোনালোকলৈ মই আজি এটা সুন্দৰ ভিডিঅ' আগবঢ়াইছোঁ এই ভিডিঅ'টো হৈছে মাছৰ পোনাৰ আহাৰ এতিয়া মাছৰ পোনা আপোনালোকে দেখিছে নগৰে চহৰে মাছৰ পোনা লৈ মানুহ ঘূৰি ফুৰিছে এই মাছৰ পোনাবিলাক আপুনি এটা সৰু পুখুৰীত বা ডাঙৰ পুখুৰীত আপুনি মেলিব পাৰে কিন্তু মাছৰ আহাৰ আপুনি কি দিব আহাৰ নিদিলেতো মাছটো ডাঙৰ নহ'ব বিশেষ চিন্তা কৰিব নালাগে আপুনি এই যে মোৰ পুখুৰীটোত দেখিছে পোনিবিলাক এইবিলাক আপোনাৰ উজ্বলা হয় সৰু পুনি আপুনি এই পুনিটো মাছৰ আহাৰ হিচাপে দিব পাৰে লগতে আপুনি আৰু এটা বস্তু দিব পাৰে যে আপোনাৰ ঘৰত যদি মুৰ্গী আছে এই মুৰ্গীৰ যিবিলাক বিষ্ঠা এই মুৰ্গীৰ বিষ্ঠাবিলাক আপুনি সংগ্ৰহ কৰক আৰু পুখুৰী এনেকৈ চুক এটাত আপুনি ঢালি দিয়ক পুখুৰীৰ চুক এটাত আপুনি যেতিয়া ঢালি দিব মাছবিলাকে খাবলৈ লাগিব আৰু দুমাহৰ পিছতে আপোনাৰ এই সৰু সৰু মাছবিলাক আধা কেজি পোৱা ইমান ওজনৰ হব আপুনি যিমানেই খাদ্য দিব সিমানেই সোনকালে মাছবিলাক ডাঙৰ হব গে আপনার এই আজি সুন্দর ভিডিওটি পুনি দেখিছে এনেক আপুনি পুনি দিয়ক মাছবিলাক খোৱাৰ উপযোগী করে তোল যদি ভিডিঅটো ভাল পাইছে তাত লাইক কৰক আপোনাৰ এটা লাইকে মোক নতুন নতুন ভিডিঅ বনাই যোৱাত উৎসাহিত কৰিব ধন্যবাদ